শ্রীকৃষ্ণায় বাসুদেবায় দৈবকী নন্দনায় চ নন্দ গোপকুমারায় গোবিন্দায় নমো নমঃ। নমঃ পঙ্কজনাভায় নমঃ পঙ্কজমালিনে নমঃ পঙ্কজনেত্রায় নমস্তে পঙ্কজংঘ্রয়ে। বসুদেবসুতং কৃষ্ণ কংসশানুরমর্দনং দৈবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরুম। হুকনিগদতি শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত। অসুৰক ৰক্ষা কৰে শুক্ৰৰ বিদায়ী তাক নষ্ট কৰিবাক দিলন্ত উপায়। নাৰায়ণ কবচ দি লন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক। পুনতৈলুক্যৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তাৰিলা বিপত্ৰী। হেন শুনি পৰীক্ষিতে পুচন্ত শুকত কহিও বান্ধৱ গুৰু মহাভাগৱত। তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহিয়ান কৰিও কমুক কৃষ্ণ কথা মধুপান। হৰি কথা ৰখে মোৰ নিমজিল চিত্ৰ মৰাৰ মুখত যেন ঢালিল অমৃত। নাৰায়ণ কবচক পায়া সচিপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী। সেহি কবচৰ কথা মোত কহিও চৰণে শৰণ লৈলো উদ্ধাৰিও মোক। ৰজাৰ বচন শুক ভৈলায়ানন্দিত হাঁহিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত। পুৰোহিত হোৱা বিশ্ব ৰূপ মহামতী সাৱধানে পুছে হেন বাসৱক প্ৰতি। নাৰায়ণ কবচ কহিলা সাৱচিতে তাকয়ে
কহু ৰাজা শুনাই কচিত্ৰে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাত আহি মিলে মহা ভয় হস্তপদ পখালিয়া উত্তৰৰ মুখে কুশহন্তে আচমন কৰি মহা সুখে মূল মন্ত্ৰে অংগন্যাস কৰন্যাস কৰি সুচি সংযমন হোৱা মাধৱ কস্মৰি নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ পদ জানো উৰুযোগ উদৰ হৃদিত উৰুস্থলে মূলে শিৰে যথাক্ৰমোদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবে জানা সেহি হ'ব অংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাতয় অনন্তৰ ন্যাসিবে কয় অঙ্গুলীৰ পূৰ্বে নিৰন্তৰ হৃদি শিৰ কৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে ইহি ক্ৰমমত সৰক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দীৰ্ঘ গণ আপোনাক ঈশ্বৰ ৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱ কস্মৰি মোৰ সব ৰক্ষা কৰণ তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্মযুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বানয়াৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জলে জল জন্তুবোৰো নৰপাশ হন্তে মুকৰা খন্তক মৎস্য ৰূপী ভগৱন্তে স্থলে ৰাখন্তু কটি বিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰো কৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰামে ৰাখন্তক গিৰিশিখৰত শ্ৰীৰামে লক্ষ্মণে ৰাখন্তক প্ৰবাসত
অভিচাৰ মন্ত্ৰ যত আনাপানু প্ৰমাদত নাৰায়ণে তাত মোক ৰাখন্ত সতত গৰ্ভত ৰাখন্ত মোক নৰ কৃপাময় যুগভ্ৰষ্ট হন্তে ৰাখন তক দত্ৰাতেয় কপিলে ৰাখন্ত মোক কৰ্ম যে বন্ধনত সনত কুমাৰে মোক ৰাখন্ত কামত দেৱহেলনত ৰাখন তক হয় অগ্ৰীব কৃষ্ণ পূজা শ্ৰীদ্ৰতৰা খন্তক সদাকিব নৰকত হন্তে ৰাখন তক কুৰ মহৰি অপথ্যে ভোজন্তে ৰাখন তক ধনন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখন্ত সতত যজ্ঞে ৰাখন্তক মোক লোক কলংকত বলুভদ্ৰে ৰাখন্তক দুৰ্গত কালত অনন্তে ৰাখন্তে মোক সৰ্পৰ বিহত ভগৱন্ত ব্যাসে ৰাখন তক জ্ঞানত বুদ্ধি ৰাখন্তক পাখন দৰ বিবাদত কলকি ৰাখন্তক কলি মলপাতকত প্ৰভাতত শংখ ধ্বনি ৰাখন্ত কেশৱে ধেনু ধৰি গোবিন্দেৰা খন্তয়াং সগবে পূৰ্বাহ্নে ৰাখন্ত গদা ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্ত মধ্য দিনে অপৰাহ্নে মধুৰিপু ধৰি উগ্ৰ ধনু সায়াহ্নে মাধৱে মোক ৰাখন্তু কপুনু সন্ধ্যাকালে হৃষিকেশ ৰাখন্তু মোক অৰ্ধৰাতি কালে পদেম নাভে ৰাখন্তক পাশৰাত্ৰি ৰাখন্তক শিৱ চলানসন প্ৰত্যুষকালে খৰ্গ ধৰি ৰাখে জনাৰ্দন উভয় সন্ধ্যাত ৰাখন্তক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশ্বেশ্বৰে প্ৰলয় গণিসম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও মূৰ শত্ৰু সেনা যত শুকান বহনক বহনি দহে যেন মত হে কৌমদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলু কৰিও কদয়া ব্ৰজতু অধিক দীৰ্ঘ দেখি হুৱে ভীত
যক্ষৰাক্ষ আদি যত কৰাচুৰ নিকিত্ৰ হে পাঞ্চ জৈন মাধৱৰ প্ৰিয় শংখ মোৰ শত্ৰু গণৰল গায়ো হৃদিতংক প্ৰেত পিশাচক ঘূৰ যক্ষৰাক্ষসক চন্দ্ৰনাদ কৰি সবে খেদায়ো দূৰক শুনিয়ানন্দক খৰ্ব বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু চেদিও আমাৰ হে শত চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ ঢাকিও চক্ষুচয় শত্ৰু কতকৰ দুষ্ট গ্ৰহ গণহন্তে মিলে যিটো ভয় সৰ্পব্যাঘ্ৰ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণ নাম ৰূপ অস্তৰ কীৰ্তনে সবে হৃষ্ট নষ্ট মোৰ হৌকৈয়ে তীক্ষ্ণে বেদময় গৰুৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখৰ মুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বক হেন ভগৱন্তে ৰক্ষা কৰন্ত কমুক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধ বাহন পাৰিষদ গণে আৰু যতে বাহন মোৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয় গণ যত ইসব ৰাখিও সৰ্বয়াপদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে হুয়া যেবে আছে স্বৰূপত এহি সব মোৰ যত উপদ্ৰৱ মানে সবে নষ্ট হৌক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰ্বিকল্পে হৰি মায়ায়ে ভুৱন আদি ৰূপ আছে ধৰি সিহি সৈতে সৰ্বজ্ঞ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্ত অৰ্ধে ঊৰ্ধে দশো দিশে বাহ্য অভ্যন্তৰে পুনু নৰসিংহে ৰাখন তোক নিৰন্তৰে জাৰণা দে লোকৰ গো চাইলা সবে ভয় নিজতে যে সবাহাৰ তেজ কৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয়